মই ভিডিঅ' বনাব লাগে কাম আছে মোৰ বল বাবু উঠাই দিব বাবু চাতে কথা খবৰ ভাল সকলোৰে সকলোৰে ভালে আছে আৰু ভালে থাকক বৰষুণ চাওঁ ৰাস্তা চিনিবই নোৱাৰি বাজিছে 6:30 আৰু আমি এতিয়া গৈ আছোঁ সামনে চাই নিশ্চয় গমে পাইছে ক'ত গৈ আছোঁ আমি পুৱাৰ পৰা দৌৰিব লগা হৈছে আৰু মানে চকু বুলি আছে মেডিও চকু বুলি আৰু পিছত আছে দেউতা দেউতাকে লৈ যাব লাগে টিকেট বুক কৰা আছে ডক্টৰৰ কাৰণে নামটো দি থৈ দিয়া আছে বুক কৰা আছে আৰু বাহিৰৰ পৰা আহিব ডক্টৰ এইফালে একো বৰষুণ নাই আমাৰ ফালে বৰষুণ এতিয়া আহিলোঁ মই পিছৰ চিটত দেউতাৰ লগত কিয়নো আগত উঠাব লাগে দেখিব কোনো এয়া হ'ল আমাৰ বৰডেকা মানে দাদা খানাপাৰাত পানীয়ে জ্বৰত বনাল নেকি ইফালে আমি আহি চাংচাৰি পালোঁ আৰু এতিয়া আহি গম পাওঁ যে ডক্টৰ নাহে কি হ'ব এতিয়া আৰু ঘৰত যাব লাগে ঘূৰি যাওঁ আৰু কি কৰিম উপায়তো নাই আৰু পেহীহঁতৰ ঘৰতে সোমাই যাওঁ শুৱালকুছিত পেহী আছে পেহীহঁতৰ ঘৰতে সোমাই যাওঁ আৰু নেক্সট টাইম ডেট ল'ব লাগিব আৰু ডক্টৰ ফ্লাইট মিছ হ'ল সেইটো কাৰণে আমি এতিয়া ঘূৰি যাব লাগিব আৰু এইটো হ'ল গণেশ মন্দিৰ আজ্ঞাথুৰি আজিকালি কিন্তু এপইণ্টমেণ্ট ডক্টৰ আমি নিজেও ল'ব পাৰোঁ পাৰি আজিকালি গুগলত চাৰ্চ মাৰি ডাইৰেক্ট চেন্নাই এপ'লত আমি আহি পালোঁ এতিয়া পেহীহঁতৰ ঘৰ এইফালে আছে এইজনী হ'ল পেহী ৰাতিপুৱাই জনাব লাগে আমাক আমি গুৱাহাটীৰ পৰা ঘূৰি গ'লো আমি ইয়াত বাহিৰে চাৰিলে পৰা পালোঁ 8টা বজাত ফোন কৰোঁতে আৰু কি হ'ব 7:30 বুলি তাতো বোলো জনোৱা নাই তাতো ফোন কৰিছিলোঁ ন মই পাঠশালা তাতো কৈ মোকো জনাম মই এইটো 7:30 পিছত জনাইছোঁ আমি আছোঁ যে পেহীহঁতৰ ঘৰত পাঠশালাটো যোৱাই নহ'ল আৰু তোক যে ফোন কৰি ক'লো মুৰ্গী ধৰাৰ কথা মৰি আছিলি হা মই তোক ধৰবাই দিছো কোনে ধৰব এতিয়া নাছিলে তেনে আছিল তাৰপিছত কথা ক'ব আহিছে আমি তাকে নোখোৱাকে যাম তাৰমানে আমি নোখোৱাকে যাম এতিয়া পলাই আহিছা কি বস্তু তো নেমু নেমু কিনি লৈছে তই নেমু কিনি লৈছো এই ৰিক্সা নিব নিদিয়ে ঘৰৰ পৰা আৰু ভিডিঅ কৰে বুঢ়ী দিম দে বল দেছো এইবাৰ কষ্ট ভিডিঅ এইবাৰ কেন কৰা
এই চাওঁ সিহঁতো ঘৰৰ পৰা দেখিছে বস্তু নিব দিয়া নাই মই নেমু লৈছো তাৰপিছত মাছ লৈছো কেইটামান পেহীয়ে মাছ সোমাই দিছে ইমান হিংসা কৰি দেৱৰ দেখিছা মুৰিটো আমি খাই বৈ যাব হ'ব ছাগল লৈ যাবি এটা নদীত এইটো আনিম সেইটো বেলেগ কথা নপালি যাম যাওঁ পিছে যা দানাক ৰাখি দিলোঁ ইয়াতে এতিয়া আমি যাওঁ ঘৰলৈ আজি মই ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ আমি আৰু মাইনাক এৰি গুচি গ'লোঁ পুৱাৰ পৰা সোনকালে গুচি গ'লোঁ না তাই উঠা নাছিলে সেইটো কাৰণে